Hey guys, Assalamualaikum, নমস্কাৰ কি খবৰ সকলোৰে ভালনে মই আসমিন মোৰ আন্তি ভিডিঅ'ত আপোনালোকৰ সকলোকে স্বাগতম জনাইছো আৰু মোৰ গাটো ইমান এটা ভাল নাই কাৰণ দেখিছেনে চকুৰ তলত পুৰা কলা পৰি গৈছে ইমান 2-3 দিনৰ মূৰৰ বিষ আৰু এতিয়া কৰবাত যাম এটো অকন দেখাবলৈ কাৰণে যাম যেহেতু মই বিষ সিক হলে মই টেবলেটটো খোৱা মই ভাল দেখি নেপাওঁ যদি কিবা কৰি কিনে যদি ভাল কৰিব পাৰি এজন মানুহ আছে তেওঁ বহুত ধুনিয়াকৈ ঝাৰি দিয়ে এতিয়া চাওচোন তেওঁৰ ওচৰত গৈ এতিয়া তেওঁৰ ঝাৰাটো কাম দিয়ে নিদিয়ে তেওঁৰ ওচৰত অলপ ঝৰাম আৰু এই জায়গাত যাম মৰাণৰ অল ইণ্ডিয়া তাত গৈ কিনে মই জায়গাডোখৰ চাম আৰু আপোনালোককো দেখাম যেহেতু মই মৰাণতে থাকো আৰু অল ইণ্ডিয়াত যোৱা নাই কিন্তু ক্লাস 7 যেতিয়া মই আছিলো তেতিয়া এক্সাম দিবলৈ গৈছিলো বাছত গলো বাছত আহিলো কিন্তু একো গমে নেপালো আৰু বহুত বছৰো হৈ গল কেনে পাহৰি গলো আৰু গৈ থাকিলেহে মন থকা হয় হেয়াবে এতিয়া বলকচোন জায়গাডোখৰ কেনেকুৱা আগত মোৰ মুৰবিখৰ ট্ৰিটমেন্টটো কৰিলো তাৰ পাছত তাত যাম আমি ঘৰৰ পৰা যাবলৈ ওলাইছো আৰু বহুতে কমেন্টত সুধি আছিল যে আমাৰ স্কুটিখনৰ নাম কি এয়া দেখাই দিছো এন্ট্ৰক 125 আমাৰ স্কুটিখনৰ নাম এয়া টাউন আহি পালো আৰু মানুহজনে মোক ঝাৰি দিছে এতিয়া আমি অল ইণ্ডিয়া লিমিটলৈ যাবলৈ ওলাইছো আৰু এই চকচোন মৰাণৰ টাউনখন ইমানেই ট্ৰাফিক আৰু বহুতে ভিৰ এয়া আমি গৈ আছো এইখিনিতে এটা কথা কৈ দিওঁ যে ওপৰতে মোৰ ইনষ্টাগ্ৰামৰ হেণ্ডেলটো দিয়া আছে কোনোবা যদি ফলো কৰিব বিচাৰে প্লিজ মোক তাত গৈ ফলো কৰিব পাৰে এতিয়া আমি পাইছো চাপাত ফ্যাক্টৰী এয়া চকচোন মৰাণৰ চাপাত ফ্যাক্টৰীখন আৰু ইয়াতে চাপাত বনোৱা হয় কেতিয়াবা যদি সুবিধাজনক হয় ভিতৰটো এদিন গৈ আপোনালোকক ভালদৰে দেখাম আৰু চাপাত ফ্যাক্টৰীখন একেবাৰে ৰাস্তাৰ কাষতে ও সাইডে আছে আৰু বাও সাইডে সোমাই গলে মৰাণৰ অইল ইণ্ডিয়া লিমিটেড পোৱা যায় এয়া আমি বাও সাইডে সোমাই গলো এতিয়া ইয়াৰ সৌন্দৰ্য উপভোগ কৰো আহক সোমাওতে চকচোন গছ গছনি একেবাৰে হেউজিয়া আৰু ৰাস্তাটো চক ইমানেই পৰিপাটি আৰু জাবৰ জোথৰ নায়েই কিয়া আৰু এয়া আমি গৈ আছো একেবাৰে আৰু ভিতৰত গাঁৱলীয়া পৰিৱেশ যেটো মোক খুবেই ভাল লাগে এতিয়া আমি পাইছো ধুনিয়া এটা নামঘৰ এয়া নামঘৰৰ গেটটো কি নামঘৰ হয় মই ভালদৰে নামটো চাবলৈ পাহৰি থাকিলো আৰু ভিতৰত কেবাটাও নামঘৰ আছে আৰু এই গেটটো দেখিলেনে এই ভিতৰত সোমাই গলে অল ইণ্ডিয়াটো পোৱা যায় এয়া আমি অল ইণ্ডিয়া ভিতৰত সোমাই গলো এয়া চকচোন সোমাই ইমান ধুনিয়া পৰিৱেশ ইয়াত গোটেই বাছবোৰ থোৱা হৈছে আৰু গোটেইকেইটা বাছ অল ইণ্ডিয়াৰ বাছ হয় আৰু ইয়াত স্কুল বাছ বিভিন্ন ধৰণৰ বাছ ইয়াত থোৱা হৈছে আৰু এয়া চকচোন ইমান ধুনিয়া লাগিছে চাবলৈ কাৰণে আন
আনফালে ৰাস্তা বনোৱাৰ কাম চলি আছে আৰু এয়া আমি গৈ আছোঁ আৰু গোটেই জেগাটোৰ ভিতৰত এইটো ঠাই মোৰ বহুতেই ভাল লাগিলে আৰু এইটো মোক খুবেই বেছি ভাল লাগিছে সেইকাৰণে মই আপোনালোকক বাৰে বাৰে কৈ আছোঁ এতিয়া আমি গৈ আছোঁ আৰু এইটো হয় ফায়াৰ ষ্টেচন য'ত নেকি অগ্নি নিৰ্বাপকৰ বাহিনী ৰখা হয় আৰু এয়া হৈছে ডাঙৰ এটা গ্ৰাউণ্ড ইয়াত বিভিন্ন ধৰণৰ কালচাৰেল প্ৰগ্ৰাম হয় আৰু এয়াই চাওকচোন ইমান ডাঙৰ গ্ৰাউণ্ড আৰু এইটো চাওক আৰু এটা ভিউ ইয়াত বহুত ধৰণৰ মানুহ আহি ফটোশ্বুট কৰে যিহেতু ইয়াৰ সৌন্দৰ্য খুবেই ধুনীয়া সেইবাবে আৰু চাওকচোন আপোনাৰ এটাৰ পিছত এটা সৌন্দৰ্য দেখিব পাব গোটেইকেইটাই এটাতকৈ এটা বেছিয়ে ধুনীয়া আৰু এই ৰাস্তা পদূলিবোৰ চাওক একেবাৰে চাফা ইমানেই পৰিষ্কাৰ এতিয়া আমি ঘৰলৈ বুলি গৈ আছোঁ আৰু আমি এফালে সোমাই আনফালেদি ওলাইছোঁ আমি একেটা ৰাস্তা দি যোৱা নাই এয়া ইমান কষ্ট কৰি ওলাই আহিছোঁ একমাত্ৰ আপোনালোকৰ বাবে যিহেতু মোক ব্লগ দিবই লাগিব আৰু মোৰ বেমাৰতো মই আহিছোঁ যে কিবা এটা ব্লগ বনাওঁ বুলি আৰু মোৰ চকুৰ দেখি আপোনালোকে গম পাবই মোৰ চকুৰ তলত ইমানেই ক'লা পৰি গৈছে মূৰৰ বিষত আৰু এনেকুৱা মূৰৰ বিষ মোৰ কেতিয়াও হোৱা নাই পিছে কিন্তু এতিয়া ইমান ঘপকতে হৈ গ'ল নাজানো কি হৈছে কিবা টোপনি ক্ষতি হৈছে সেইবাবেও হ'ব পাৰে এয়া আমাৰ গলি আহি পাই গ'লোঁ এয়া আমাৰ কবৰস্থান আৰু কবৰস্থানৰ জিয়াৰত কৰা ঘৰ লগতে গেটটো ফাইনেলি ঘৰ আহি পালোঁ গোটেইখন ঘূৰি পুকি আৰু এয়া চাওক চকুৰ অৱস্থা এডোখৰ মানে কোলা পৰি গৈছে তলডোখৰ নাক বন্ধ হৈ গৈছে আহি চাইছোঁ মাহঁত ঘৰত নাই এয়া মোৰ দাদী মানে মোৰ আইজানে মোৰ মালিচ কৰি দিছে গম পাইছে মোৰ ইমানেই বিষাই আছে মোক এনেকুৱা মালিচ কোনে কোনে কৰে ভাল পায় মোক ক'বচোন আৰু আজি আমাৰ ঘৰত আহিছে আলহী মানে কি ওচৰৰে সেইদিনাখন ভিডিঅ'ত দেখিছিলে খুৰী মাতটোহে শুনিছিলে বহুতে মোক সুধিছে আতিফাৰ মাক ক'ত আৰু তেওঁ ওলাবৰ কাৰণে অলপ প্ৰব্লেম হয় তেওঁ নোলায় কেমেৰা আগত আজি তেওঁলোকে আহিছে আয়াজ ক'ত ওলাব ক'ত এয়া খুৰী ক'ত হাই কৰি দিয়ক ক'লে বা ক'লে এয়া আমাৰ বা হয় বা ঘৰ ক'ত আছে নগাঁৱত বাৰ ঘৰ হয় বা ইয়াত ফুৰিব আহিছে মৰিগাঁৱত ঘৰ আৰু আতিফাৰ মাকৰ কথা শুনে তেওঁ না তেওঁ কেমেৰা আগত আহিবলৈ কমফৰ্টেবল নহয় সেইকাৰণে নাই অহা সেইকাৰণে মই জনাই দিছোঁ আপোনালোকক এয়া আমাৰ আলহীয়ে লাজ কৰিছে কিবা এটা কৰিব লৈছিলে কিন্তু লুকাই এজনী আছে আমাৰ বেটি যেতিয়াই কেমেৰা আগত আহিব তেতিয়াই মানে কান্দিবই এইটো আবু ওলাইছে আসসালামু আলাইকুম কৈ দিয়া আমাৰ আদিও হয় চালাম দিছে দেই এটা চুমু দিয়া হাতেৰে চুমু এটা দি দিয়া হাতে দি এটা দি দিয়া আমাৰ বা বহুত মৰম লগীয়া কিন্তু বিয়া হোৱা হয় দেই বেলেগে চকু নিদিব বাৰ ল'ৰা এটা আছে ন ডাঙৰ ল'ৰা হয় দীঘত গৈছিলা তামোল পাণ লাগে কুটি দিব লাগে এইবোৰ কথাই বহুত ভাল লাগে টক টককে ওলাই নাই আমাৰ আলহী এতিয়া যাবলৈ ওলাইছে এয়া আমাৰ আলহী যায়গে আকৌ আহিলে আহিবা দেই আমি নগাঁও গ'লে যাম দেই নগাঁও থাকিব অলপ ওখ মোক দি দিয়কচোন নিদিলে ভালকে টাটা
চুমু এটা দি দিয়া হাতেৰে চুমু দি দিয়া হাতেৰে দিয়া হাতেৰে আকৌ আহিবা দেই বাই বাপি দিয়া যাওঁ হা আন্ধাৰ পাব নি নাপাওঁ মোৰ চেণ্ডেল যাব দে বা অঁ আজি এই ভিডিঅ'টো যদি আপোনালোকক ভাল লাগিলে প্লিজ লাইক কৰিব আৰু কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব যদি নতুন কোনোবা চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে আগৰ পৰা মোৰ ভিডিঅ' চাই কিন্তু এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোককো কৈছোঁ আপোনালোকেও ছাবস্ক্ৰাইব কৰি ল'ব আৰু এতিয়া মোৰ গম পাইছেই মোৰ মূৰৰ বিষটো ইমান হৈ আছে আনকালে মোৰ এনেকৈ মূৰৰ বিষ কেতিয়াও নুঠে কিন্তু এইকেইদিন কণ্টিনিউ ধৰি মূৰৰ বিষটো উঠি আছে কেলৈ উঠি আছে নাজানো আৰু সেয়া আলহীক গ'ল আলহীক বিদায় দিলোঁ আৰু এতিয়া ঘৰতে আৰু এতিয়া একো কৰিবলৈ মন নাই যোৱা আজি মায়ে বনাইছে ভাত তৰকাৰী আৰু ভণ্টিও ঘৰত নাইকিয়া মই টাইম পাছ কি কৰিম মা মোক ক'লে অলপ দেৰি জিৰাবলৈ কাৰণে আৰু মই কৰিলোঁ এয়া মানে মই এনেকৈ কৰোঁতে মই এনেকৈ মেহেন্দিটো লগালোঁ মানে এৰুৱাইছোঁহে অলপ দেৰি হৈছে কিন্তু এনেকৈ কৰোঁতে চব এইফালে নায়েই এই এনেকৈ কৰি কিনে এইফালে হওঁতে টাইম পাছ এইটো মোৰ টাইম পাছ বেক কেমেৰাতে ভালকৈ দেখাই দিম বাৰু ঠিক আছে তেনেহ'লে আজিলৈ ইয়াতে সামৰোঁ নেক্সট ভিডিঅ'ত মই আকৌ লগ পাই আছোঁ বাই বাই